একো এক্সিডেণ্ট হ'ল পাৰবে দে তো হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল এজে ব্লগছ। আশা কৰোঁ সকলোৱে ভালে আছে। তো আজি ভাবিছোঁ যে সৰু ৰাইড এটাত যাম, কাৰণ বহুত গৰম। তাৰ বাবে ভাবিছোঁ আমাৰ ঘৰৰ ওচৰতে প্ৰায় 60 কিলোমিটাৰ আঁতৰত গ্ৰাছলেণ্ড নামৰ ঠাই এটা আছে, তাত যাম। তাত ধুনীয়া ঠাই এটা আছে, তো চাই দিব ভিডিঅ'টো। আৰু ইয়াতে আমি পেট্ৰলটো ভৰাই ল'লোঁ। আৰু গাইজ আমি গড়েশ্বৰ আহি পালোঁ। ইয়াতে কিবা খাব সোমাইছোঁ, আৰু মোৰ লগত ইয়াত আহিছে আজি ত্ৰিদীপ, শক্তি আৰু হীৰক। আৰু ইয়াৰ ৰ'দ চাব পাৰে, কি ৰ'দ দিছে ইয়াত। আৰু আমি এতিয়া ইয়াৰ পৰা যাব ওলালোঁ। ইয়াত একাপ চাহ খাই ল'লোঁ, কাৰণ ঘৰৰ পৰা আহোঁতে একো খাই অহা নাছিলোঁ। আৰু ইয়াতো আছে চিমলা। আৰু গাইছ আমি ইয়াতে এতিয়া অলপ ৰৈ দিছোঁ, কাৰণ ইয়াৰ ৰাস্তাটো বহুত ধুনীয়া, বহুত চাহ হৈ আছে ইয়াত। তাৰ বাবে ইয়াত ৰৈ দিছোঁ। লগৰ কেইজনো আহি পোৱা নাই। আৰু আমাৰ এয়া মক্কেল কেইটা ক'ত আছিলি ইমান টাইম? চলাইছোঁ স্লো ড্ৰাইভ লং লাইফ। তোৰ হাত পৰা যাব আজি। আৰু গাইছ ইও আজি এটা চেনেল খুলিছে নতুনকৈ। কি নাম আছিল চেনেলৰ? ৰাইডাৰ উলফ ৰাইডাৰ 125। কিনিছে পাৰে উলফ ৰাইডাৰ। তো গাইছ আপোনালোকে চাব উলফ ৰাইডাৰ 125 ন? ভিডিঅ' কোনদিনা দিবি? ভিডিঅ'টো আপলোড কৰিম, আৰু যদি মানে ভিডিঅ'টো ভাল লাগে আৰু তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব ভিডিঅ'টো। আৰু ই আজি ব্লগ বনাই আছে, জল্দি আপলোড দিব চাগে, নিশ্চয়। তো চাব আপোনালোকে। সেইটো কভাৰত আছে, এই কভাৰত লাগি আছে। আৰু এতিয়া আমি বাইক এখন চেঞ্জ কৰি ল'লোঁ, কাৰণ বৰ্তমানত অলপ কঁকাল বিষাইছে মোৰ। তাৰ বাবে এইবাৰ এইখন চলাম। আমি শুক্লে নদী গ'লোঁ। এইটো হ'ল শুক্লে নদী। ইয়াত ধুনীয়া পাৰ্ক এখন আছে। আজি হয়তো সোমাবৰ কাৰণে টাইম নহ'ব, পিছত যদি নাহি মই দেখাই দিম আপোনালোকক এইখনে পাৰ্ক। আৰু এই ৰ'দত গাইছ আমাৰ এই পাগলকেইটা ফটো উঠিছে বেক চাইডত। আপোনালোকে গ্ৰাছলেণ্ড আহিলে ইয়াত লাডাখ যোৱাৰ ফিল ল'ব পাৰে, কাৰণ ইয়াত ৱাটাৰ ক্ৰচিং বহুত আছে। এয়া চাব পাৰে ৱাটাৰ ক্ৰচিং। টিকেট পাস কেইটকা এটাৰ? এটা নে বাইকৰ? বাইকত হ'ব।
অলপ কমে ন 30 মান কৰি সেই বান্ধে গাড়ী নিব পাৰিলে যাওঁ বুলি গাড়ী নিব পাৰিলে যাওঁ বুলি যাব দিয়া নাছিল মানে ভিতৰত যাব দিয়া নাছিল মানে ভিতৰত অলপ কমাই লওঁ আৰু আমি ইয়াতে গেট পাছ দিব লগা হ'ল পাৰ বাইক 50 rupees লৈছে যদি আপোনালোকে আহে আপোনালোকেও দিব লাগিব আৰু গাইছ ফাইনেলি আমি ইয়া গ্ৰাছলেণ্ড আহি পালোঁ বহুত ৰ'দ ইয়াত আগতে ইয়াত সৰু সৰু জুপুৰি টাইপ ঘৰ বনাই দিছিল কিন্তু এইবাৰ ঘৰকেইটা নাই তাৰ বাবে বহুত দিগদাৰ হৈছে ৰ'দৰ কাৰণে বাকী প্লেচটো ধুনীয়া দেখাই আছোঁ আপোনালোকক চাই থাকিব আৰু গাইছ এইটো প্লেচটো চাব পাৰে এইফালে পাহাৰ আছে আৰু এইটো মাজতে এটা নদী আৰু এয়ে হ'ল মেইন গ্ৰাছলেণ্ড চব গ্ৰাছে গ্ৰাছ ইয়াত অলপ পিছত বাৰু ভালকৈ দেখাই আছোঁ চিনেমেটিক শ্বট লৈ আৰু গাইছ গৰমত অৱস্থা বেয়া এয়া মই জংঘলৰ মাজত বহি আছোঁ কাৰণ উপায় নাই ইয়াত কোনো ৰখিব পৰা বা গছ চছ তেনেকুৱা একো নাই গা ধুব আহি গৈছোঁ মই এটা খানা খাব পাৰিবি অঁ এটা খানা খাম দে গা ধুবি না হয় গাটো ধুই লওঁ ভাল লাগিব তেতিয়াহে মানুহ কলা পৰি গৈছে ন হাতখন চা কি অৱস্থা হৈছে বগা পৰি আছোঁ কেলা কি কোৱা তুমি স্পৰ্টিংটো দাঙি দিছ না নহয় হাতত আৰু এই চাব তাৰ হাতৰ কালাৰ তলত কলা ওপৰত বগা যা ডুব মাৰি দি দিম দে ডুব মাৰি দি তলত অঁ আৰু গাইছ আমি এতিয়া গা ধুব আহিছোঁ চাওক নদী এইটো পাৰ হৈ আছোঁ বেছি পানী নাই আৰু আমাৰ তিৰবক চাব পাৰে জলপৰি হৈ আছে আৰু গাইছ আপোনালোকে আহিব ইয়াত বহুত ধুনীয়া প্লেচ হয় যদি ওচৰে ওচৰে ঘৰ আহিব পাৰে গৰমত গাইজ আমি এতিয়া গ্ৰাছলেণ্ডত আহি পাইছোঁ সেই পানীবিলাক চাব পাৰে আৰু এই তিনিটাক চাওক এই বান্দৰ তিনিটাক চাওক সেই তিনিটা বান্দৰ উঠি যাই আছে মানে কি ক'ব আৰু ইয়াতে মানে ধুনীয়া পৰিৱেশ আৰু আহি কিনে বঢ়িয়া লাগিছে একদম গা পা ধোৱা হৈ গ'ল এতিয়া কেইটামান ফটো আছোঁ ইয়াত আপোনালোকে ইনষ্টাগ্ৰামত চাব পাৰিব আপোনালোকে কৰি ল'ব A few moments later. আৰু এই চাব পাৰে মোৰ বাইকখন ইয়াত বেয়াকৈ পৰি গ'ল বেয়াকৈ এক্সিডেণ্ট হ'ল এনে কৈছোঁ বাৰু ধেমালি কৰিছোঁ ফটো উঠিবৰ কাৰণে এনেকৈ শুই থৈছোঁ তো গাইছ আমি এতিয়া ইয়াৰ পৰা যাব ওলালোঁ গ্ৰাছলেণ্ডৰ পৰা এতিয়া আৰু গাইছ আমি গ্ৰাছলেণ্ডৰ পৰা ওলাই আহিলোঁ এতিয়া প্ৰায় 5টাই বাজিল আৰু এতিয়া ইয়াত কিবা খাব সোমাইছোঁ খাই ডাইৰেক্ট ঘৰলৈ যাম আৰু আমি এতিয়া ইয়াত চাওমিন খাব লৈছোঁ তো গাইছ আজি ভিডিঅ'টো এইখিনি ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰি দিব আৰু যদি কোনোবা নতুনকৈ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ নতুন লগত লগ পাম তেতিয়ালৈ বাই বাই